নমস্কাৰ মই নৱজিত এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ এ ডি ডি গেট ফ'ৰ পৰীক্ষাৰ ওপৰত এ ডে ডি গ্ৰেট ফ'ৰ পৰীক্ষাটোৰ কাৰণে আপোনালোকে কেনেধৰণে প্ৰিপেৰেশ্যন কৰিব কোনবিলাক প্ৰশ্ন আহিব আৰু আপোনালোকৰ যিবিলাক সমস্যা আছে বহুতেই কমেণ্টত লিখিছে যোৱা ভিডিঅ'টোত যিসকলে চাইছে তেওঁলোকে কমেণ্টত বহুখিনি কথা লিখিছে কমেণ্টখিনিৰ মই উত্তৰ দিবলৈ চেষ্টা কৰিম আশা কৰোঁ আপোনালোকে শেষলৈকে চাব এতিয়া বহুতে সুধিছে যে মোৰ এডমিট কাৰ্ড এখন আহিছে গতিকে মই পৰীক্ষাক কেইটা দিব পাৰিম মই দুটা পৰীক্ষাৰ কাৰণে এপ্লাই কৰিছিলোঁ দুটা পৰীক্ষা দিব পাৰিম নে নোৱাৰিম এনেকুৱা প্ৰশ্ন আছে কিছুমানে কৈছে যে এডমিট কাৰ্ড এখন মই দুটা পৰীক্ষা দিব নোৱাৰিম নেকি এনেকুৱা কমেণ্টো আহিছে মানে এতিয়া কথা হ'ল যে এডমিট কাৰ্ড এখনেই আহে তাত উল্লেখ থাকে যে পেপাৰ ছিক্স আৰু পেপাৰ চেভেন পেপাৰ ছিক্সখন হ'ব আগবেলা আৰু পেপাৰ চেভেনখন হ'ব পিছবেলা পেপাৰ ছিক্সখনত থাকিব আপোনাৰ যিসকলে ধৰক এতিয়া এইচ এছ এল চি পাছ বা এইচ এছ পাছ মেক্সিমাম এইচ এছ পাছ দেই আৰু যিসকল ধৰক মানে মেট্ৰিক পাছ তেওঁলোকে পেপাৰ ছিক্সখন দিব পাৰে আৰু তেওঁলোকে পেপাৰ নে এইটখনো দিব এইটৰ কাৰণে তেওঁলোকে এপ্লাই কৰিছে কিন্তু চিলেকশ্যন প্ৰচিডিঅ'ত এডেৰী যি ইতিমধ্যে যিসকল চিলেক্টৰ আছে যিসকলে চিলেকশ্যন কৰিব তেওঁলোকেহে জানিব কেনেধৰণে চিলেকশ্যন কৰিব মানে যিহেতু এখন কমিটি আছে গোটেই কমিটিয়ে বাছনি প্ৰক্ৰিয়াত আপোনালোকৰ কোৱালিফিকেশ্যন চাব কিন্তু এতিয়া বহুতে কৰি আছে ধৰক এইচ এছ পাছসকলে এইট পাছৰ চাকৰি কৰি আছে কিন্তু এতিয়া নতুন যিটো ৰোল মতে মানে বহুখিনিকে আনিছে তেনেকুৱা কিছুমান নীতি নিৰ্দেশনা তেওঁলোকে লিখিছে যে এইচ এছ পাছসকলে এইট পাছৰ চাকৰি কৰিব নোৱাৰিব এনেকুৱা কিছুমান আছে কিন্তু সেইখিনি সময়ত হৈ গৈ উঠে নে নুহুঠে সেইটো সময়ত ক'ব এতিয়া কথা হ'ল যে আপোনালোকে এতিয়া এডমিট পালে এতিয়া পঢ়িব লাগে আপোনালোকৰ উদ্দেশ্যটো সেইটোৱেই এতিয়া এইখিনি লাগি থাকি লাভ নহ'ব কোনোবা এতিয়া ইলেভেন পাছ তেওঁ মানে এইট পাছৰ কাৰণে কিয় এপ্লাই কৰিছে এনেকুৱা কিছুমান বহুতেই কমেণ্ট লিখে কিছুমানে টুৱেলভ পাছ তেওঁ এইট পাছৰ কাৰণে কিয় এপ্লাই কৰিছে কিছুমান ডিগ্ৰী পাছ তেওঁলোকে কিয় গ্ৰেড ফ'ৰ চাকৰিৰ কাৰণে এপ্লাই কৰিছে সেই সম্পৰ্কত বহুখিনি কমেণ্ট আছে সেই কমেণ্টবিলাক আপোনালোকে কৰি থাকিলে নিজৰ লষ্ট হ'ব এতিয়া বৰ্তমান যিহেতু সময় বিশেষ আপোনালোকে নাপাব কাৰণ আজি একৈছ তাৰিখ হৈ গ'ল ভিডিঅ'টো বনাই থকালৈকে কাইলৈ মানে বাইছ তাৰিখ হ'ব গতিকে এইকেইদিন সময় আপোনালোকে এইবিলাকত লাগি মেলি সময় নষ্ট কৰি লাভ নাই এতিয়া মেইন কথা হ'ল যে আপোনালোকে কেনেধৰণে প্ৰিপেৰেশ্যন কৰিব সেই সম্পৰ্কে মই কিছু কথা ক'ম কিন্তু তাৰ আগতে মই আপোনালোকক কমেণ্ট কিছুমান লৈছোঁ যিহেতু আপোনালোকে পৰীক্ষাৰ কাৰণে যিহেতু কৈছে যে এডমিট কাৰ্ড এখন আহিছে যে তাত আমি দুটা পৰীক্ষা দিব পাৰিম নে নোৱাৰিম তাত লিখাই আছে আপোনালোকে ভালকৈ পঢ়িব যে পেপাৰ ছিক্স আৰু পেপাৰ চেভেন যিসকলৰ দুয়োটা আছে তেতিয়াহ'লে তেওঁলোকে দুইবেলা পৰীক্ষা দিব পাৰিব আগবেলা আৰু পিছবেলা আৰু যিসকলৰ অকল পেপাৰ ছিক্সখন আহিছে তেতিয়াহ'লে তেওঁলোকে আগবেলা দিব লাগিব আৰু যিসকলৰ পেপাৰ চেভেনখন আহিছে তেওঁলোকে পিছবেলা দিব লাগিব নিশ্চয় বুজি পাইছে আপোনালোকে গতিকে এডমিট কাৰ্ডখন আপোনালোকে ভালকৈ পঢ়িব তাতেই লিখা আছে ধুনীয়াকৈ এতিয়া কথা হ'ল যে ইয়াৰে বহুতেই কমেণ্টত লিখিছে যে এডমিট কাৰ্ডত মোৰ আহিব লাগিছিলে মেইল কিন্তু আহিল ফেমেল আৰু কিছুমানৰ কি আহিলে তেখেত ফিমেল আছিলে কিন্তু মেইল আহিলে মানে খেলি মেলি হৈছে ফেমেল মেইলৰ ক্ষেত্ৰত এনেকুৱা যদি হয় তেতিয়াহ'লে আপোনালোকৰ ক্ষেত্ৰত কিছু সমস্যা আছে বুলি মই নকওঁ আপোনালোকে এইটো কাৰেকশ্যন কৰিব পাৰিব কেতিয়া পাৰিব আপোনালোকে ভেৰিফিকেশ্যন যদিহে আপুনি পাছ কৰে তাত আপুনি মেইল হিচাপ মেইল হ'লে মেইলেই দিব আপুনি ফেমেললৈ ফেমেল দিব তাত কৈ দিব যে মই এইটো ভুল আহিলে এইটো লৈ বহুত টেনশ্যন ল'ব নালাগে কিন্তু পাছ কৰাৰ পিছত কিছু মানে কি হ'ব আপোনাৰ ধৰক মেৰিট লিষ্টত মানে কি হ'ব ফেমেইল যদি দিয়া থাকে ফেমেলতহে আপোনাৰ নামটো আহিব মানে আপুনি যদি ধৰক ফেমেইল হয় যদি মেইলত যদি আপুনি ধৰক এডমিট কাৰ্ড আপোনাৰ গুচি আহিল তেতিয়াহ'লে এই মেইলতহে আহিব আপোনাৰ মানে বাছনিৰ যিটো চিলেকশ্যন প্ৰক্ৰিয়াৰ যিটো লিষ্ট সেইটো আপোনাৰ মেইলত আহিব এতিয়া তাৰ পৰা গৈ পেলাই আপোনালোকে ভেৰিফিকেশ্যনৰ সময়ত কি কৰিব লাগিব তাত কাৰেকশ্যন কৰি দিব লাগিব সেইখিনি কথা আছে কাৰেকশ্যন কৰিলে আপোনালোকক ৰাখে নে ৰাখেতো মানে যি ব'ৰ্ডে জানিবটো কেনেধৰণে কি কৰিব আমি সেই সম্পৰ্কে ক'বলৈ নাযাওঁ কিন্তু পৰীক্ষাটো আপোনালোকে দিয়ক ফেমেইল হওক মেইল হওক এতিয়া যাৰ যা খেলি মেলি হৈছে তেনেকৈ পৰীক্ষাটো দিব পাৰে আৰু কিছুমানে লিখিছে যে কিমান কাট অফ যাব পাৰে আপোনালোকৰ যিটো পৰীক্ষাটো হ'ব ওৱান থাৰ্টি ফাইভ মাৰ্কছৰ আৰু যিটো নিগেটিভ মাৰ্কছ আছে গতিকে নিগেটিভ মাৰ্কছ থকাৰ কাৰণে কাট অফ বহুত বেছি নাযায় এতিয়া ধৰি লওক আপোনালোকৰ ডিগ্ৰী পাছসকলে যদি পৰীক্ষাটো দিয়ে তেতিয়াহ'লে মানে কি হয় কাঠৰটো বেছিকৈ যায় কিন্তু ডিগ্ৰী পাছসকলকতো নাৰাখিব কাৰণ ডিগ্ৰী পাছসকল যদিও তেওঁলোকে পৰীক্ষা দিব পাছ কৰিব সেই মেৰিট লিষ্টত নাম অন্তৰ্ভুক্ত হ'লেও এতিয়া কথা হ'ল যে কিমান কেণ্ডিডেট পাছ কৰাব এটা প'ষ্ট একেণ্ডেট যদি তিনিজনকৈ যদি পাছ কৰায়ে ধৰক এতিয়া ছহেজাৰ পচেবল ধৰি লওক আপোনালোকে অলপ প'ষ্ট বাঢ়িলে মানে এতিয়া কথা হ'ল যে ছহেজাৰ পষ্টৰ কাৰণে সেইটো কাৰণে এটা পোষ্টৰ এগেইনষ্টত মিনিমাম দুজনকৈ বাৰ হাজাৰজন পাছ কৰাব আৰু মেক্সিমাম তিনিজনকৈ ওঠৰ হাজাৰজন পাছ কৰাব পাৰে মই এটা ধৰি লৈছোঁ দেই যে ছহেজাৰ প'ষ্ট বুলি অলপ যিহেতু ইফাল সিফাল হৈয়ে আছে প'ষ্টবিলাক অলপ ইনক্ৰিজ হ'ল বুলি বহুতে কৈছে ইনক্ৰিজ হৈছে কিন্তু কিমান প'ষ্ট ইনক্ৰিজ হৈছে মই সেই সম্পৰ্কে বিশেষ খবৰ লোৱা নাই কিন্তু ধৰি লওক প'ষ্টটো যিমানে থাকক সেইটো কথা নাই আপোনালোকৰ কিন্তু কথা হ'ল যে যিসকলে ধৰক এতিয়া এতিয়া ডিগ্ৰী পাছ ধৰক তেওঁলোকে মেৰিট লিষ্টৰ নাম অন্তৰ্ভুক্ত হ'লেও যদি তাত মানে ওঠৰ হাজাৰমান যদি কেণ্ডিডেট যদি পাছ কৰে তেতিয়াহ'লে তাত মেক্সিমাম ডিগ্ৰী পাছ থাকিলেও কিন্তু সেই পেইখিনিকা ধৰক এইচ এছ পাছ বা মেট্ৰিক পাছ বা এইট পাছৰ কেণ্ডিডেট যদি ধৰক তাৰে দহ হাজাৰমান হৈ যায় তেতিয়াহ'লে হৈ যাব মানে তাত আপোনালোকৰ মাজৰ পৰাই মেৰিট লিষ্টত প্ৰস্তুত কৰিব পাৰিব আপোনালোকৰ মাজৰ পৰা এনেকুৱা এটা কমেণ্ট আহিছিলে যে ছহেজাৰটা পষ্টৰ কাৰণে ধৰি লওক মানে তাৰে আধা সংখ্যক যদি ডিগ্ৰী পাছ হয় আধা সংখ্যক যদি এইচ এছ পাছ হয় গতিকে ডিগ্ৰী পাছ হ'ল কেঞ্চেল হ'লে বাকী প'ষ্টখিনি খালী হৈ থাকিব নেকি এনেকুৱা নহয় যিহেতু অধিক সংখ্যক প্ৰাৰ্থী যিটো উত্তীৰ্ণ কৰাব তাতে আপোনালোকৰ এইচ এছ পাছ আৰু মেট্ৰিক পাছখিনি থাকিব মানে গতিকে সেইসকলকে চিলেকশ্যনত আনিব পাৰে চিন্তা কৰিব নালাগে এই বিষয়টো লৈ ডিগ্ৰী পাছসকলে পাই যাব আমি নাপাম এনেকুৱা কিছু মানে বহুতেই সেইটো অভয়তে পৰীক্ষা নিদিবগৈ বোলে এনেকুৱা যোৱাবাৰ ডিগ্ৰী পাছসকলক দিয়া হ'লগৈ এইবাৰ আমি ক'ত পাম আৰু যোৱাবাৰ পৰীক্ষা দিলে আমি নাপালোঁগৈ এইবাৰ নাপাম বুলি বহুতেই পৰীক্ষা দিবলৈ নাহিব কিন্তু নাহিলে লছটো তেওঁলোকৰ হ'ব এতিয়া কথা হ'ল যে কাট অফ কিমান যাব পাৰে এতিয়া কাট অফটো ওৱান থাৰ্টি ফাইভ মাৰ্কছৰ কাৰণে যিহেতু পৰীক্ষা অনুষ্ঠিত কৰিব গতিকে ওৱান থাৰ্টি ফাইভ ভিতৰত আপোনালোকে ধৰি লওক এইটিমান যদি কৰিব পাৰে এইট্টিমান কৰিব পাৰিলে আপোনাৰ কোনো টেনচন নাই আপুনি মানে আপুনি চেফ জন্নত আছে আৰু আপোনাৰ আপুনি কোৱালিফাই হ'ব বুলি ধৰিব পাৰে এইট্টি মাৰ্কচ পালে মানে ওৱান থাৰ্টি ফাইভৰ ভিতৰত এইট্টি মান পালে হাণ্ড্ৰেড পাৰ্চেণ্টহি কোৱালিফাই কৰিব কুৱেশ্যন পেপাৰ মিডিয়াম আহিলে মানে কুৱেশ্যন পেপাৰ যদিহে হাৰ্ড আহে খুব কঠিন আহে তেতিয়াহ'লে ধৰক ছিক্সটি টু ছেভেণ্টি ভিতৰত পাই গ'লে আপুনি পাছ কৰিব পাৰে গতিকে এইখিনি মানে কাটআটো এতিয়া ক'ব পৰা নাযায় যদিও মই কৈছোঁ যে আপোনালোকে মেক্সিমাম এইট্টিন এইটি টু নাইণ্টি বা হাণ্ড্ৰেডৰ ভিতৰত কৰিবলৈ চাব মানে হাণ্ড্ৰেড পাৰ কৰিব পাৰিলে আৰু ভাল আৰু আৰু আপোনালোকে একে গোটেইখিনি ব্লাইণ্ড মাৰি থৈ নাহিব ব্লাইণ্ড মাৰিলে কিন্তু ফেইল হ'ব নিশ্চিত যে এনেকুৱা কিছুমান কেণ্ডিডেট আছে যি নেকি মানে এফালৰ পৰা মানে কি কয় এ বি চি ডি এনেকৈ বহুৱাই যায় আৰু নোৱাৰোৱেই তেখেতে এনেকৈ কৰিলে কিন্তু নম্বৰ নাপাব কাৰণ পইণ্ট টু ফাইভ নিগেটিভ মাৰ্কছ আছে গতিকে নিগেটিভ মাৰ্কছ থাকিলে আপুনি বহুত নম্বৰ নাপায়গৈ খুব বেছি পালে আপুনি ধৰক ত্ৰিছ চল্লিছ পাই যাব ফেইল হৈ থাকিব তেনেকৈ ব্লাইণ্ড মাৰি পেলাই গতিকে সেইটো কাম নকৰিব আপুনি যদি আশীটা প্ৰশ্ন যদি হাণ্ড্ৰেড পাৰ্চেণ্ট শুদ্ধকৈ যায় তেতিয়াহ'লে আপুনি বাকীকেইটা নকৰিলেও হ'ব আপুনি যদি নব্বৈটা প্ৰশ্ন যদি জানে তেতিয়াহ'লে আপুনি বাকী এই যিখিনি কুৱেশ্যন নোৱাৰিলে সেইখিনি নকৰিলেও হ'ব মানে কিন্তু জনা হ'ব লাগিব ধৰি লওক আপোনাৰ ছিক্সিটা কুৱেশ্যন হাণ্ড্ৰেড পাৰ্চেণ্ট শুদ্ধ হৈ আছে বাকী আপোনালোকে বিছটামান কুৱেশ্যন ট্ৰাই কৰিব পাৰে এনেকৈ ব্লাইণ্ড মাৰি মেলি আপোনালোকে তেনেকৈ দহ নম্বৰ এটা গোটাব পাৰে দহটা ভুল হ'ল দহটা শুদ্ধ হ'ল তেনেকৈ দহ নম্বৰ এটা আপোনালোকে পাৰিব পাৰে তেনেকৈ দহ নম্বৰ এটা গোটাব পাৰিব তেনেকৈ আপোনালোকে ছিক্সটি মাৰ্কছ কৰি পেলাই মানে মেৰিট লিষ্টত আহিম বুলি আশা কৰিব নোৱাৰে মানে যদি পেপাৰখন ইজি হয় যদি পেপাৰখন হাৰ্ড হয় তেতিয়াহ'লে আহি যাব পাৰে আপোনাৰ মেৰিট লিষ্টৰ নাম কিন্তু খুব কম মানে আশাটো খুব কম থাকে গতিকে মই এইখিনি জনাইছোঁ আপোনালোকক চাই চিতি আপোনালোক কৰিব এতিয়া কথা হ'ল যে প্ৰশ্নবিলাক কেনেকুৱা ধৰণৰ আহিব এতিয়া যিসকল ইউটিউবাৰে পঢ়াই আছে আপোনালোকক মই চাইছোঁ কিছুমান ইউটিউবাৰ মই নাম ল'বলৈ নাযাওঁ তেওঁলোকে বহুত হাৰ্ড লেভেলত পঢ়াই আছে মানে ইমান হাৰ্ড মেথছ কেতিয়াও নাহে মানে আৰু বহুতখিনি কথা আছে বাকীখিনি যিটেইখিনি বা অলপ মানে ধৰক ঊনৈছ বিছ হ'ব পাৰে কিন্তু মেথছ বহুত বেছি তাত নাহে আপোনালোকে ছিম্পুল মেথছখিনি জানক ধৰি লওক এশ টুৱেণ্টি পাৰ্চেণ্ট উলিয়াব লাগে এশ টুৱেণ্টি পাৰ্চেণ্ট এনেকৈ উলিয়াবলৈ গ'ল কি হ'ব টুৱেণ্টি হ'বনে নাই টুৱেণ্টি বাই হাণ্ড্ৰেড হাণ্ড্ৰেড ইন্টু টুৱেণ্টি মানে এশ বুলি কৈছোঁ ৰ মানে পুৰণ টুৱেণ্টি বাই হাণ্ড্ৰেড এতিয়া কাটিলে কিমান হ'ব তো আপোনাৰ বিছ হ'ব এনেকুৱা ধৰণৰ মানে কি ইমানৰ এনেকুৱা ধৰিব আপোনালৈ কি কৰিব মেথছৰ কাৰণে ড্ৰাইভাৰ লেভেলৰ যিখন কুৱেশ্যন পেপাৰ আৰু আপোনাৰ পূৰ্বৰ যিসমূহ গ্ৰেড ফ'ৰ পৰীক্ষাৰ যি প্ৰশ্ন কাকত সেই প্ৰশ্নকাকতসমূহ চালে আপোনালোকে মিনিমাম ত্ৰিছ নম্বৰ এটা তাৰপৰা পাব মিনিমাম সেই দুখন পঢ়ি গ'লে আপোনালোকে মিনিমাম ত্ৰিছ নম্বৰ এটা পাব আগৰ যিটো গেট ফ'ৰ লেভেলৰ যিটো পৰীক্ষা হৈ গ'ল এইট পাছ আৰু মানে মেট্ৰিক পাছৰ কাৰণে যিটো গ্ৰেট ফ'ৰ পৰীক্ষা হৈ গৈছে গতিকে সেই পৰীক্ষাটোৰ যদি আপোনালোকে গোটেইখিনি যদি চাই যায় প্ৰশ্নখিনি তাৰ পৰা আপোনালোকে মিনিমাম বিছ নম্বৰ এটা পাব আৰু এদেৰি যিখন ৰিচেণ্টলি যিখন পৰীক্ষা হৈ গ'ল ড্ৰাইভাৰ পোষ্টৰ সেইখনৰ পৰা দহ নম্বৰ এটা অহাৰ সম্ভাৱনা আছে তেনেকৈ আপোনালোকে ত্ৰিছ নমান পাই যাব এইখিনি কুৱেশ্যনবাৰ কৰিলে মানে আপোনাৰ আইডিয়া আহি যাব আইডিয়া মানে তেনেকুৱা ধৰণৰ প্ৰশ্ন আহি যাব গতিকে সেই প্ৰশ্নসমূহ পাৰি যাব আপুনি কি কোনোবাই এতিয়া ইমান হাৰ্ড লেভেলৰ মেথছ পঢ়াই আছে মানে সেইবিলাক মেথছ কেতিয়াও নাহে মানে কাৰণ সেইবিলাক পঢ়ি পঢ়ি আপোনাৰ সময়বোৰ নষ্ট হ'ব পৰীক্ষাত নাহিব আৰু এনেই এনেই টাইমবিলাক বৰবাদ হ'ব বাকীখিনিও কৰাও আপোনাৰ যাব টাইম বহুতে এতিয়া বহুত ভাল পঢ়াইছে বুলি ধন্যবাদ দি আছে সেইসকল মানে মই যিহেতু মেথছৰ মাষ্টাৰৰ কাৰণে মই জানো মেথছত মোৰ এম এছ চি আছে গতিকে মই আকৌ মানে কি কৰিম মই যদিহে আপোনালোকক সেই ডিগ্ৰী লেভেলৰ মেথছবোৰ বুজাই থাকিব যাওঁ তেতিয়া নহ'ব নহয় বা হাই ছেকেণ্ড লেভেলৰ মেথ বুজাবলৈ গ'লে নহ'বতো সেইখিনি নোৱাৰিব নহয় গতিকে সেই কথাবিলাক আমি জানো কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে সেই প্ৰশ্ন চাই পেলাই তেওঁলোকে জানেই এতিয়া বহুতখিনি কথা জানেই কোনোবাই ধৰক কোনোবাই মানে কি হয় সৰু সৰু কথাবিলাক নপঢ়ে টান টানবিলাক পঢ়াই ভাল পায় সেইবিলাকে পঢ়াই থাকে গৈ পেলাই এনেকুৱা বহুত আছে তেনেকুৱা ইউটিউবাৰ মেটছবিলাক জটিলবিলাক নি থাকে মানে ই যিবিলাক পঢ়ালে আমি এইবিলাক পাৰিমেই বুলি বহুত মানে কি হয় তাত মানুহখিনি কি কেনেকুৱা মানুহ আছে যিবিলাকে নেকি মেটছখিনি পাৰে ধৰক ডিগ্ৰী লেভেলত ডিগ্ৰী পাছত জানে সেইখিনি মেচ ইজি খেলুৱৈ কাৰণে সেইখিনি মেচ পঢ়াই থাকে মানে সেইখিনি চাই চাই মানে ভাল পঢ়াইছে বুলি কৈ থাকে এতিয়া যিবিলাকৰ ধৰক এইট পাছ তেওঁলোকে সেইবিলাক মেচ কৰিব পাৰিব নেকি নোৱাৰে নহয় আৰু প্ৰশ্ন নাহেও তেনেকুৱা প্ৰশ্ন কিন্তু এনেই অৰ্ডাৰ একে পঢ়াই থকা নাই জানো গতিকে তেওঁলোকে ক'লে হয়তো কোনোবাই হয়তো বেয়া পাব পাৰে ইতিয়াবিলাকে মানে কি তেওঁলোকে ওহাইছে পি ডি এফ বিক্ৰী কৰি আছে এইবিলাক একো লাভ নাই মানে নাহে এটা প্ৰশ্ন আমি গম পাওঁ মানে এইবিলাক এনেই এনেই চাই পেলাই লাভ নাই এইবিলাক কোনোবাই কিনিছে কিনক আৰু আপুনি নাই কিনা আপোনালোকৰ চিম্পুল মেটছবিলাক চাব তাৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট আহিব আৰু আহি পেলাই মোক কমেণ্টত লিখিবই যে আপুনি কৈছিলে যে মানে এনেকৈ ই যি আহিব সঁচাকৈ ই যি আহিলে বোলে আপুনি কমেণ্টত লিখিবই এইবিলাক মই ক'তো হয়নে নহয় ইমান জটিল পৰ্যায় মেটচ পঢ়াই লাভ নাই নহয় বহুতেই সেই তেনেকুৱা কাম কৰি পেলাই এতিয়া এই সময়বিলাক নষ্ট কৰাব প্ৰাৰ্থীবিলাকৰ আৰু তাৰপাওঁ লাষ্টৰ কিবা কি হ'ব সেইকেইটা ল'ৰা ছোৱালীৰ ইমান ৰিজাল্ট ভাল নহ'ব সেই ডিগ্ৰী পাছকেইটাই ভাব পাৰিব কাৰণ ডিগ্ৰী পাছকেইটাই সৰু সু মেজবোৰ জানে ডাঙৰবিলাকো জানে কিন্তু আপোনালোকে সৰু সৰু মেজবোৰ নজনাকৈ ডাঙৰবিলাক সি কি লাভ হ'ব ছিম্পুল নেকি আপোনালোকে যোগ যোগবিলাকে ভালকৈ নাজানে মানে ওৱান বাই টু প্লাছ ওৱান বাই থ্ৰী যোগ কৰিলে কিমান হ'ব সেই লখাগোলৈ দুই আৰু তিনি যে লখাগো লৈ পেলাই যে কৰে যে সেই কথাটোতো আপোনালোকে জানিব বুলি ভগ্নাংশ যুগটো আপোনালোকেতো নাজানে বহুতেই তেনেকুৱা মেচটো নিশিকায় তেওঁলোকে সেই তেনেকুৱাবিলাকো আহিব পাৰে তাৰপিছত আপোনাৰ শৰণ অংক দিব পঞ্চাছক ধৰক এতিয়া মানে হাতে খন কৰিব দিব ভাষি কিমান বাকী থাকিব এনেকুৱা ধৰণৰ প্ৰশ্ন দি দিব এই সেইবিলাক প্ৰশ্ন এতিয়া ইজি হয় এতিয়া তেওঁ মানে ইজি এইট পাছৰ কাৰণে এনেকুৱা ধৰণৰ প্ৰশ্ন আহি যাব পাৰে গতিকে তেনেকুৱাবিলাক প্ৰশ্ন আমি এই সেইবিলাকো দেখাব লাগে কিন্তু নাই দেখুৱাওক টান টান প্ৰশ্নবিলাক দেখুৱাই আছে গোটেই মেট্ছৰ গতিকে এইবিলাক চাই লাভ নাই আপোনালোকে আপোনালোকে ছিম্পুল মেথ যদি কোনোবা ইউটিউবত পঢ়াই আছিল সেইবিলাক চাওক মানে ইজি ইজি কুৱেশ্যন সেইবিলাক চাই লাভ হ'ব মেথছৰ কাৰণে বাকীবিলাক জিকেইবিলাক আপোনালোকে বহুত জটিললৈ যাব দৰকাৰ নাই অসমৰ যিকেইবিলাক ভালকৈ চাই যাওক সেইবিলাকে আহিব আৰু মানে ইণ্ডিয়াৰ যিকেই দুই এটা প্ৰশ্ন কাটিব পাৰে ক'ৰবাত ৰাজধানী সুধি দিব পাৰে গতিকে সেইবিলাক চাব আপোনালোকে তাৰ আপোনালোকে এ এন ডি বঢ়াবিলাক চাব কেনেধৰণে বহাব লাগে না ভাৰেলৰ আগত কি বহে কনচাৰ্ণৰ আগত কি বহে এ বহে নে এন বহে এইবিলাক চাব আপোনালোকে তাতে আপোনালোকৰ প্ৰিপেৰেশ্যনটো বেলেগ বেলেগো আছে ফ্ৰম ক'ত বহে বাই ক'ত বহে সেইবিলাকো চাব তাৰপিছত কাৰেক্টেঞ্চ আপোনালোকে চাব পাৰে কাৰেক্টেঞ্চ দুই এটা পাছত দিব ভইচেঞ্চ দিব পাৰে দুই এটা ইজি ইজি দিব আপোনালোকে বহুত জটিলবোৰ নিদিয়ে মানে জটিলবিলাক পঢ়াই থাকে আপোনালোকক তাৰপাছত চিননিম এননিম দিব পাৰে ইজিবিলাক দিব একেবাৰে বহুত জটিলবিলাক নিদিয়ে মানে ছিম্বুলবিলাক চাব মানে সমৰ্থক শব্দ মানে বিপৰীত শব্দ এনেকুৱাবিলাক লিখিবলৈ আহে চিননিম এণ্টনিমত আপোনালোকে চাই যাব ড্ৰাইভাৰ লেভেলৰ যিখন কুৱেশ্যন পেপাৰ সেইখন ডাউনলোড কৰি আপোনালোকে চাই ল'ব যে কেনেধৰণৰ প্ৰশ্ন কাটিছে আপোনালোকৰ যিটো গেট ফ'ৰ টেন পাছ বা এইচ এছ পাছ মানে যিসকল ধৰক এতিয়া এপ্লাই কৰিছে তেওঁলোকে ড্ৰাইভাৰ লেভেলৰ যদি কুৱেশ্যন পেপাৰখন যদি পাৰি যায় সেই ড্ৰাইভাৰ কুৱেশ্যনখিনিৰ কাৰণে নাহে কিন্তু সেইবিলাক বাকীখিনি চাব আপোনালোকে সেইখিনি চালেই আপোনালোকৰ হৈ যাব বুলি মই ভাবোঁ আৰু মেণ্টেল এবিলিটি আৰু লজিকেল ৰিজনিং মেণ্টেল এবিলিটি মানে কি আৰু আপোনালোকক মানে কি দিব সৰু সৰু প্ৰশ্ন দিব কিছুমান বাপেকৰ বয়স বয়স বৰ্তমান চল্লিছ বছৰ দহ বছৰ পিছত কিমান হ'ব পঞ্চাছ বছৰ হ'ব পিছত ল'ব পঞ্চাছ বছৰ হ'ব আৰু দহ বছৰ আগতে কিমান বয়স আছিলে বাপেকৰ বয়স বৰ্তমান চল্লিছ বছৰ দহ বছৰ আগতে কিমান বয়স আছিলে ত্ৰিছ বছৰ এনেকুৱা ধৰণৰ প্ৰশ্ন কিছুমান আহিব মানে আপোনালোকৰ বাপেকৰ বয়স পুতেকৰ বয় হওক আৰু এটা এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে দুটা সংখ্যাৰ লখাগু আৰু গোখা গু এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব দেই সেইবিলাক আপোনালোকে চাই যাব লখা গোখা গোবৰ প্ৰশ্ন আহে মানে সেইবিলাক আপোনালোকে ইউটিউবত ছাৰ্চ কৰিলেও লখা গোঁসা গোবৰ সৰু সৰু প্ৰশ্ন কিছুমান আছে সেইবিলাক চাই যাব এটা হ'ল যে বহুত জটিল জটিল প্ৰশ্ন আপোনালোকে চাই লাভ নাই চিম্পুল চিম্পুল প্ৰশ্নসমূহ চাওক কোনোবাই টান আহিব বুলি কৈ থাকিব পিছত ইজি আহি যাব আপোনালোকে সেই ইজিবিলাকে নোৱাৰিব এনেকুৱা বহুতেই ঠগন খাইছে পোনফালে মই এইখিনিয়ে জনাইছোঁ যদি কিবা ক'ব লগা আছে নিশ্চয় কমেণ্ট ছেকশ্যন লিখিব ধন্যবাদ জয় অসম